মেছি দিব হল নহয় এই পূজা পিছত ভৰি দিছোঁ ৰ মোবাইলৰ পিছত লবি এখন তুলিলা হেৰি এইখন লৈ লওঁ এইখনৰ পেণ্ডেল আহে জান নহয় বাহিৰত ওলাই আছিলে নাই নহয় বাহিৰত নহয় এই ঘৰত আছিলে এইখিনি তাৰপৰা মই গৰু পানী খুৱাবলৈ বুলি যাওঁতে সি আহি ইয়াত সোমাই দিলে একদম পখৰা হৈ গৈছে নেকি বা টানি আছে নি তোমাক টানি আছে নি ভিতৰলৈ এ লালো তোমাক ভিতৰলৈ টানি আছে নি সোমাই আছে জুই দি আছে ভাল এৰাই গৈছে দেখোন এই কিনি আছে বাৰু মালটো লাহে লাহে চকুৰ মধ্যে হেৰি কৰিব চকুত কৰিব দেখিবি দেখিবি এই দিলে পলাই দিব ন লাহে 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 পাই গৈছেগে গম পাইছে নে কোনফালৰ পৰা কৰিছ পূজা পুলিচ আহিছে পলা তাৰপিছত নধৰিবিচোন খুটি দিব লাগিছে বাকলি এৰাই গৈছে এই কোনোতে ইমান জোৰ দি আছিলে নেকি কি নহয় ইয়াৰ বাকলিটো খহটাটো সেইকেইটা ইমান জোৰ বই মই কি কৈছো ফকৰা কলা নি ঐ যাব পৰা নাই কেলে বাৰু সি চুইজিলে কপা যাব ফোন কৰ নানিব ৰ'ব
এইডাল লালুদাই সাপ ধরি আছে। এইডাল লালুদাই আমার ঘর সাপ ধরেছে রে, মস্ত মুচুরা ডাল। এনে তো পুরা